নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোৰ্ছ 509ৰ পৰা লোৱা গৈছে। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি হৈছে পূৰ্বৰ অভিজ্ঞতা অথবা জ্ঞানৰ লগত নৱলব্ধ জ্ঞানৰ বা সূচনাৰ সংযোজন, ৰিলেটিং নিউ ইনফৰমেশ্যন টু প্ৰায়ৰ নলেজ। সুস্থ সবল শান্তিপূৰ্ণ সমাজ এখন গঢ়িবলৈ সমাজ বিজ্ঞানৰ জ্ঞান ছাত্ৰ ছাত্ৰীসকলৰ বাবে নিতান্তই প্ৰয়োজনীয়, কিয়নো সমাজ বিজ্ঞানে সমাজক অধ্যয়ন কৰে আৰু ইয়ে তেওঁলোকক ভৱিষ্যতৰ সুনাগৰিক হিচাপে গঢ়ি তোলাত অৰিহণা যোগায়। এতিয়া আজিৰ পাঠদান কাৰ্যসূচীৰ যোনটো বিষয় সেইটো হৈছে পূৰ্বৰ অভিজ্ঞতা বা জ্ঞানৰ লগত নতুন অথবা নৱলব্ধ জ্ঞানৰ সংযোজন। অৰ্থাৎ নৱলব্ধ জ্ঞানৰ বিষয় ছাত্ৰ ছাত্ৰীক দিবলৈ যাওঁতে পূৰ্বৰ অভিজ্ঞতা কোনখিনিত আহি পৰে বা পূৰ্বৰ অভিজ্ঞতাৰ ভূমিকা কেনেকুৱা, সেই বিষয়ে আজি আলোচনা কৰা যাব। বিশেষকৈ সমাজ বিজ্ঞান বিষয়টি পঢ়াবলৈ যাওঁতে পূৰ্বৰ অভিজ্ঞতা এজন শিক্ষকে কেনেকৈ ব্যৱহাৰ কৰিব নৱলব্ধ জ্ঞান দিবলৈ, অৰ্থাৎ নজনা বিষয় এটা শিকাবলৈ যাওঁতে শিক্ষকজনে ছাত্ৰ ছাত্ৰীক কেনেকৈ পূৰ্বৰ অভিজ্ঞতাৰ জৰিয়তে পাঠটিৰ প্ৰতি মনোগ্ৰাহী কৰি তুলিব, সেয়ে হৈছে আজিৰ পাঠদান কাৰ্যসূচীৰ মুখ্য বিষয়। এতিয়া পূৰ্বৰ ধাৰণা বুলি ক'লে আমি কি বুজোঁ? সাধাৰণতে পূৰ্বৰ ধাৰণা বুলি ক'লে আমাৰ মনলৈ এইটোৱেই ভাৱ আহে যে অতীতৰ লগত জড়িত কিছুমান অভিজ্ঞতা বা কথা বা বিভিন্ন ঘটনা প্ৰবাহ। আৰু নৱলব্ধ জ্ঞান বুলি ক'লে আমি এইটো বুজোঁ যে নতুন চিন্তা বা নতুন ধাৰা বা নতুন জ্ঞান বা নতুন সূচনা। এতিয়া এই নতুন সূচনা হঠাতে এজন শিশুৱে শিকিব নোৱাৰে, তাৰ বাবে শিশুজনক কিছুমান অভিজ্ঞতাৰ প্ৰয়োজন আৰু সেই অভিজ্ঞতাসমূহৰ ওপৰত ভিত্তি কৰিহে শিশুজনে নতুন জ্ঞান আহৰণ কৰিবলৈ সক্ষম হ'ব, অৰ্থাৎ নতুন চিন্তা কৰিবলৈ সক্ষম হ'ব বা নতুন পাঠ এটি শিকিবলৈ সক্ষম হ'ব। গতিকে নৱলব্ধ জ্ঞান আহৰণ কৰাৰ ক্ষেত্ৰত পূৰ্বৰ অভিজ্ঞতাৰ বিশেষ প্ৰয়োজন। সমাজ বিজ্ঞানৰ বিষয়সমূহৰ লগত পূৰ্বৰ জ্ঞান আৰু নতুন সূচনাৰ সংযোজনৰ মাজৰ সম্পৰ্কৰ বিষয়ে তলত আলোচনা কৰা হ'ল। পূৰ্বৰ জ্ঞান বুলি ক'লে সাধাৰণতে আগতে লোৱা বা বুজা কিছুমান অভিজ্ঞতাৰ সমষ্টিক বুজা যায়। পূৰ্বৰ জ্ঞানে নতুনত্বৰ জ্ঞানৰ ধাৰা শক্তিশালী আৰু মনোগ্ৰাহী কৰি তোলাত সহায় কৰে। নতুন সূচনা অথবা জ্ঞানৰ লগত সদায় জড়িত হৈ থাকে অতীতৰ এক ধাৰাবাহিকতা আৰু এই ধাৰাবাহিকতাই কঢ়িয়াই আনে অসংখ্য অভিজ্ঞতা। পূৰ্বৰ জ্ঞান আৰু নতুন জ্ঞানৰ অৰ্থাৎ নৱলব্ধ সূচনা বা নৱলব্ধ জ্ঞানৰ মাজত সম্পৰ্কৰ বিষয়ে আলোচনা কৰা যাওক। পূৰ্বৰ জ্ঞান বুলি ক'লে আমি ইতিমধ্যে কৈছোৱেই যে আগতে বুজা কিছুমান ঘটনা বা আগতে সংঘটিত হৈ যোৱা কিছুমান ঘটনা প্ৰবাহ, য'ৰ পৰা শিশুজনে কিছুমান অভিজ্ঞতা আহৰণ কৰিব আৰু সেই পূৰ্বৰ অভিজ্ঞতাৰ ভিত্তিত ছাত্ৰ বা ছাত্ৰীজনে নতুন জ্ঞান আহৰণ কৰাৰ সমষ্টিকেই নৱলব্ধ জ্ঞান বুলি কোৱা হয়। আৰু এইখিনিতে সোমাই আছে পূৰ্বৰ জ্ঞান আৰু নতুন সূচনাৰ মাজৰ এক বিশেষ সম্পৰ্ক। পূৰ্বৰ জ্ঞানে নতুনত্বৰ ধাৰা শক্তিশালী কৰি তোলে আৰু ইয়াৰ লগতে ছাত্ৰ ছাত্ৰীসকলক মনোগ্ৰাহীও কৰি তোলে। নতুন সূচনা বা নতুন ধাৰণা সদায় জড়িত হৈ থাকে অতীতৰ এক ধাৰাবাহিকতাৰ লগত আৰু এই ধাৰাবাহিকতাই কঢ়িয়াই আনে অসংখ্য অভিজ্ঞতা, কিয়নো নতুন সূচনা বা নতুন জ্ঞান যেতিয়া এজন শিশুৱে আহৰণ কৰিবলৈ যাব বা এজন শিক্ষকে শ্ৰেণীকোঠাত যেতিয়া নতুন জ্ঞান বা নৱলব্ধ জ্ঞান শিশুটিক দিবলৈ যাব, তেওঁ সৰ্বপ্ৰথমে শিশুটিক মনোগ্ৰাহী কৰি তুলিব লাগিব আৰু শিশুটিক মনোগ্ৰাহী কৰি তুলিবৰ বাবে শিক্ষকজনে বিভিন্ন কৌশল ব্যৱহাৰ কৰিব লাগিব। আৰু শিশুটিক মনোগ্ৰাহী কৰাৰ একমাত্ৰ প্ৰধান উপায় হৈছে শিশুটোক সৰ্বপ্ৰথমে শিশুৰ মানসিকতাক বুজা, আৰু শিশুৰ মানসিকতাক বুজি উঠাৰ পাছত শিক্ষকজনে বিভিন্ন অভিজ্ঞতাৰ লগত জড়িত বাস্তৱিকতাৰ লগত জড়িত কিছুমান কথা সুধি ছাত্ৰ বা ছাত্ৰীজনক পাঠদান কাৰ্যসূচীৰ প্ৰতি মনোগ্ৰাহী কৰি তুলিব পাৰে। গতিকে নতুন সূচনা অথবা জ্ঞানৰ লগত সদায় জড়িত হৈ থাকে অতীতৰ এক ধাৰাবাহিকতা যি এক গতিশীল প্ৰক্ৰিয়াত সংঘটিত হয়। সমাজ বিজ্ঞানৰ বিষয়সমূহ বুজাবলৈ যাওঁতে পূৰ্বৰ জ্ঞান সাধাৰণতে ব্যৱহাৰ কৰা হয় ছাত্ৰ ছাত্ৰীবোৰক বিষয়বস্তুৰ প্ৰতি মনোগ্ৰাহী কৰি তুলিবলৈ। পূৰ্বৰ জ্ঞান সাধাৰণতে আদৰ্শ পাঠ আঁচনিৰ লগত জড়িত হৈ থাকে। এই পূৰ্বৰ জ্ঞানৰ জৰিয়তে ছাত্ৰ ছাত্ৰীবোৰে নতুন পাঠৰ সূচনাৰে উমান ল'বলৈ সক্ষম হয়। আদৰ্শ পাঠ আঁচনি প্ৰস্তুত কৰোঁতে
পূৰ্বৰ জ্ঞানক সদায় ছাত্ৰ-ছাত্ৰীৰ মানসিকতাৰ লগত সংগতি ৰাখি প্ৰস্তুত কৰা হয়। গতিকে পূৰ্বৰ জ্ঞানৰ ধাৰণাটো পাঠ পৰিকল্পনা বা আদৰ্শ পাঠ আঁচনিৰ লগত সাধাৰণতে জড়িত হৈ থাকে আৰু এই পূৰ্বৰ জ্ঞান আদৰ্শ পাঠ আঁচনিৰ বা পাঠ পৰিকল্পনাৰ প্ৰস্তাৱনাৰ স্তৰত লোৱা হয়। এতিয়া পূৰ্বৰ জ্ঞানৰ প্ৰয়োজনীয়তা কি? পূৰ্বৰ জ্ঞানে ছাত্ৰ-ছাত্ৰীক মনোগ্ৰাহী কৰি তোলে। পূৰ্বৰ জ্ঞানে ছাত্ৰ-ছাত্ৰীক পাঠটিৰ বিষয়বস্তু বুজি উলিওৱাত বা পাঠটিৰ অন্তৰ্ভাগলৈ যোৱাত সহায় কৰে। পূৰ্বৰ জ্ঞানে এজন শিক্ষকক সহায় কৰে ছাত্ৰ-ছাত্ৰীক নৱলব্ধ জ্ঞান দিয়াত। গতিকে পূৰ্বৰ জ্ঞানৰ প্ৰয়োজনীয়তা বিশেষ উল্লেখযোগ্য আৰু পূৰ্বৰ জ্ঞানৰ জৰিয়তে এজন শিক্ষকে পাঠ পৰিকল্পনা যুগুত কৰে আৰু এই পাঠ পৰিকল্পনা তিনিটা স্তৰ থাকে সাধাৰণতে। সেই স্তৰখিনিৰ ভিতৰত প্ৰথম হৈছে প্ৰস্তাৱনা আৰু এই প্ৰস্তাৱনা স্তৰতে পাঠটিৰ আৰম্ভণি বা পাঠটিক চিনাক্তকৰণ কৰা হয় আৰু এই পাঠটিৰ চিনাক্তকৰণ কৰিবলৈ যাওঁতে শিক্ষকজনে সৰ্বপ্ৰথমে ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ ধাৰণা বা পূৰ্বৰ অভিজ্ঞতাৰ লগত সংগতি ৰাখিহে প্ৰশ্ন সুধিব লাগে আৰু এই প্ৰশ্নবোৰ শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখিহে শিক্ষকজনে সোধা উচিত। তেতিয়াহে তেওঁ শিশুক নৱলব্ধ জ্ঞান দিবলৈ সক্ষম হ'ব। পূৰ্বৰ জ্ঞানেই হৈছে পাঠ পৰিকল্পনাৰ মূল ভেটি। পূৰ্বৰ জ্ঞানৰ উমান নোলোৱাকৈ এটা পাঠৰ নতুন সূচনাৰ উপস্থাপন কৰিব নোৱাৰি। পূৰ্বৰ জ্ঞানৰ স্তৰ জড়িত হৈ থাকে পাঠ পৰিকল্পনাৰ প্ৰস্তাৱনাৰ লগত আৰু এই প্ৰস্তাৱনাৰ জৰিয়তে এটি নতুন সূচনা আৰম্ভণি কৰা হয়। পূৰ্বৰ জ্ঞানৰ ধাৰণাসমূহক গঠিত কৰা হয় শিশুৰ মনোবিজ্ঞানৰ জ্ঞানৰ আধাৰত। এটা শ্ৰেণীকোঠাত এই পূৰ্বৰ জ্ঞান কেনেকৈ ব্যৱহাৰ কৰা হয় নৱলব্ধ জ্ঞান আহৰণ কৰাৰ ক্ষেত্ৰত সেই বিষয়ে অলপ আলোচনা কৰা যাওক। ছাত্ৰ-ছাত্ৰীক মনোগ্ৰাহী বা সক্ৰিয় কৰি ৰাখিবলৈ পাঠৰ আৰম্ভণিতে পূৰ্বৰ জ্ঞানৰ বিচাৰ কৰা উচিত। কেতিয়াবা ছাত্ৰ-ছাত্ৰীয়ে ভুল ধাৰণাৰ লগত পূৰ্বৰ জ্ঞান দাঙি ধৰে। গতিকে শিক্ষকজনে কেৱল পাঠৰ সূচনাৰ লগতেই পূৰ্বৰ জ্ঞানৰ ধাৰণা সমাপ্ত কৰা উচিত নহয়। তেওঁ ছাত্ৰ-ছাত্ৰীৰ পূৰ্বৰ জ্ঞানক যুক্তিসংগতভাৱে অনুসন্ধান আৰু বিচাৰ বিবেচনা কৰা উচিত। ছাত্ৰ-ছাত্ৰীক ইতিমধ্যে কোৱা হৈছে যে পূৰ্বৰ জ্ঞানৰ প্ৰয়োজনীয়তা ছাত্ৰ-ছাত্ৰীক মনোগ্ৰাহী কৰাৰ বাবে আৰু পূৰ্বৰ জ্ঞান পাঠ পৰিকল্পনাৰ প্ৰস্তাৱনাৰ স্তৰৰ লগত জড়িত হৈ আছে। এতিয়া কথা হ'ল এই পূৰ্বৰ জ্ঞান যেতিয়া এজন শিক্ষকে ল'বলৈ যাব ছাত্ৰ-ছাত্ৰীসকলৰ পৰা তেওঁলোকক নৱলব্ধ জ্ঞান দিয়াৰ উদ্দেশ্যে তেতিয়া শিক্ষকজনে কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰিব, অৰ্থাৎ যিহেতু বৰ্তমান শিক্ষা ব্যৱস্থা শিশুকেন্দ্ৰিক অৰ্থাৎ চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চ, গতিকে এই শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাত শিক্ষকজনে যেতিয়া ছাত্ৰ ছাত্ৰীবোৰক ব্যক্তি স্বাধীনতা প্ৰদান কৰিব তেতিয়া তেওঁ এজন নিৰীক্ষকৰ ভূমিকা পালন কৰিব, তেওঁ এজন কেৱল এজন পথ প্ৰদৰ্শকৰ ভূমিকাহে পালন কৰিব আৰু শিশুসকলক তেওঁ ব্যক্তি স্বাধীনতা দি তেওঁলোকক সক্ৰিয় অংশীদাৰ হিচাপে গ্ৰহণ কৰিব লাগিব। গতিকে যেতিয়া শিক্ষকজনে পাঠ পৰিকল্পনা প্ৰস্তাৱনাৰ স্তৰত পূৰ্বৰ ধাৰণা বা অভিজ্ঞতাৰ জ্ঞান ছাত্ৰ ছাত্ৰীসকলক ল'বলৈ যাব তেতিয়া তেওঁ এইখিনিতে সন্তুষ্ট থকা উচিত নহয় যে তেওঁ পাঠ পৰিকল্পনাৰ গোটেইকেইটা স্তৰ তেওঁ মানি চলিছে। সেইটো তেওঁৰ উদ্দেশ্য নিশ্চয়, কিন্তু সেই উদ্দেশ্যৰ লগত আৰু এটি উদ্দেশ্য জড়িত হৈ আছে যে শিশুসকলে যেতিয়া পূৰ্বৰ জ্ঞান শিক্ষকজনৰ সন্মুখত উপস্থাপন কৰিব তেতিয়া সেই পূৰ্বৰ জ্ঞান কিমান দূৰ যুক্তিসংগত বা গ্ৰহণযোগ্য বা শিশুসকলে ধনাত্মক অভিজ্ঞতা তেওঁৰ সন্মুখত উপস্থাপন কৰিছে নে ঋণাত্মক অভিজ্ঞতা তেওঁৰ সন্মুখত উপস্থাপন কৰিছে সেই বিষয়ে তেওঁ বিশেষভাৱে সতৰ্ক হোৱাটো উচিত, কিয়নো তেওঁ এজন পথ প্ৰদৰ্শক আৰু শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ শিশুসকলক ব্যক্তি স্বাধীনতা দিয়াৰ উদ্দেশ্য এইটো নহয় যে তেওঁলোকক সম্পূৰ্ণভাৱে এৰি দিয়া গৈছে। তেওঁলোকক ব্যক্তি স্বাধীনতা দি তেওঁলোকৰ প্ৰতিভাসমূহ বিকশিত কৰিবৰ বাবেহে তেওঁলোকক ব্যক্তি স্বাধীনতা দিয়া গৈছে। গতিকে যেতিয়া শিশুসকলৰ পৰা বিভিন্ন ধৰণৰ অভিজ্ঞতাসমূহ শিক্ষকজনে পূৰ্বৰ ধাৰণাসমূহ শিক্ষকজনে ল'বলৈ যাব নতুন নৱলব্ধ জ্ঞান আহৰণ কৰিব যাওঁতে বা নতুন পাঠ এটা
তেওঁলোকৰ সন্মুখত উপস্থাপন কৰিবলৈ যাওঁতে তেতিয়া শিক্ষকজনে তেওঁলোকৰ বিচাৰ বিবেচনা বা তেওঁলোকৰ বিভিন্ন অভিজ্ঞতাসমূহ কিমান দূৰ গ্ৰহণযোগ্য সেই বিষয়ত তেওঁ বিশেষভাৱে মন দিয়াটো উচিত, কিয়নো কেতিয়াবা ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ ভুল ধাৰণাও দাঙি ধৰে। গতিকে সেই ভুল ধাৰণাসমূহক শুদ্ধৰ পথত নিয়াটো এজন শিক্ষকৰ দায়িত্ব, যিহেতু তেওঁ নিৰীক্ষকৰ ভূমিকা পালন কৰিছে। শিক্ষকজনে এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন সোধা উচিত যিবোৰ প্ৰশ্নই ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ অভিজ্ঞতাৰ লগত পাঠৰ সম্পৰ্ক স্থাপন কৰিবলৈ সক্ষম হয়। পূৰ্বৰ জ্ঞান আৰু নতুন সূচনাৰ মাজত সংযোজন কৰিবলৈ শিক্ষকজনে পাঠ পৰিকল্পনাৰ লগতে বিভিন্ন ধৰণৰ চাৰ্ট, মডেল অথবা নাটকীয় অংগী ভংগীত ব্যৱহাৰ কৰিব পাৰে। শিক্ষকজনে এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন সোধা উচিত যিবোৰ প্ৰশ্নই ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ অভিজ্ঞতাৰ লগত পাঠৰ সম্পৰ্ক স্থাপন কৰিবলৈ সক্ষম কৰায়। অৰ্থাৎ ধৰি লওক সমাজ বিজ্ঞানৰ বিষয়টি শিক্ষকজনে পঢ়াবলৈ গৈছে, ৰাজনীতি বিজ্ঞানেই হওক বা অৰ্থনীতি বিজ্ঞান বা ভূগোল বা ইতিহাসজনিত এটি পাঠ পঢ়াবলৈ গৈছে, তেতিয়া শিক্ষকজনে এনেকুৱা কিছুমান যুক্তিসংগত প্ৰশ্ন সোধা উচিত যোনবোৰ প্ৰশ্ন পাঠ্যক্ৰমৰ লগত জড়িত হৈ আছে। অৰ্থাৎ শিশুসকলৰ অভিজ্ঞতা আৰু পাঠ্যক্ৰমৰ বিষয়বস্তু খাঙুৰিহে শিক্ষকজনে প্ৰশ্ন সোধা উচিত, তেতিয়াহে তেওঁ সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বুজাবলৈ সক্ষম হ'ব। ধৰি লওক ইতিহাস পাঠটো ইতিহাসৰ এটা পাঠ পঢ়াবলৈ গৈ শিক্ষকজনে যদি ভূগোলৰ প্ৰশ্ন সোধে, তেনেহ'লে ইতিহাসৰ উদ্দেশ্যসমূহ বহুত দূৰতে থাকিব শিশুসকলক বুজোৱাৰ পৰা। গতিকে শিক্ষকজন সচেতন হোৱা উচিত যে তেওঁ যিবোৰ প্ৰশ্ন সুধিব পূৰ্বৰ ধাৰণাৰ লগত জড়িত সেই প্ৰশ্নবোৰ বিষয়বস্তুৰ লগত সাঙুৰ খাই আছেনে নাই। অৰ্থাৎ ভূগোল বিজ্ঞানৰ যদি এটি বিষয় পঢ়াবলৈ গৈছে, ধৰি লওক মাটিৰ উৰ্বৰতাৰ ওপৰতে হওক বা ভূমিস্খলন, বানপানী ইত্যাদি বিভিন্ন সমস্যা বা বিভিন্ন ভৌগোলিক অৱস্থানৰ ওপৰত তেওঁ পাঠদান কৰিবলৈ গৈছে, তেতিয়া তেওঁ সেই ক্ষেত্ৰৰ লগত জড়িত পূৰ্বৰ ধাৰণাক আধাৰ কৰিহে শিক্ষকজনে প্ৰশ্ন যুগুত কৰা উচিত। তেতিয়াহে শিশুসকল পাঠটিৰ প্ৰতি মনোগ্ৰাহী হ'ব আৰু লগতে তেওঁলোকে বিভিন্ন তেওঁলোকৰ অভিজ্ঞতাসমূহ শিক্ষকজনৰ সন্মুখত উপস্থাপন কৰিবলৈ সক্ষম হ'ব। পূৰ্বৰ জ্ঞান আৰু নতুন সূচনাৰ মাজত সংযোজন কৰিবলৈ শিক্ষকজনে পাঠ পৰিকল্পনাৰ লগতে বিভিন্ন ধৰণৰ চাৰ্ট, মডেল অথবা নাটকীয় অংগী ভংগী ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ উপৰিও শিক্ষকজনে পূৰ্বৰ ধাৰণা ল'বলৈ যাওঁতে তেওঁ বিভিন্ন ধৰণৰ চাৰ্ট, ধৰি লওক ভূগোল বিজ্ঞানৰ মানচিত্ৰ, কিছুমান ভূগোল বিজ্ঞানৰ বিষয় পঢ়াবলৈ গৈছে তেতিয়া তেওঁ অসমৰ মানচিত্ৰ হওক বা ভাৰতৰ এনেকুৱা বিভিন্ন অসমৰ মেপ, ভাৰতৰ মেপ এইবোৰ তেওঁ ব্যৱহাৰ কৰিব পাৰে, বা ধৰি লওক ভূমিস্খলন জড়িত কিবা এটা সমস্যাৰ বিষয়ে তেওঁ পঢ়াবলৈ গৈছে, তেওঁ এটা উপযুক্ত মডেল তৈয়াৰ কৰিব পাৰে সেই ভূমিস্খলনৰ লগত জড়িত ঘটনাসমূহ দেখাবলৈ, কেনেকুৱা ধৰণৰ অনিষ্ট সাধন হয় ভূমিস্খলনৰ ফলত। চ' তেতিয়া ছাত্ৰ ছাত্ৰীবোৰৰ পূৰ্বৰ ধাৰণা আহৰণ কৰিবলৈ বেছি উজু হৈ যাব, বা নাটকীয় অংগী ভংগীও তেওঁ ব্যৱহাৰ কৰিব পাৰে ছাত্ৰ ছাত্ৰীৰ পৰা পূৰ্বৰ অভিজ্ঞতা ল'বৰ বাবে। ধৰি লওক ইতিহাসৰ এটা পাঠ পঢ়াবলৈ গৈছে, সেই ইতিহাসৰ অসম আন্দোলনেই হওক বা ভাৰত আন্দোলনেই হওক, এনেকুৱা ভাৰত ত্যাগ আন্দোলনেই হওক, এনেকুৱা বিভিন্ন বিষয়বোৰ যেতিয়া তেওঁ পঢ়াবলৈ যাব, তেতিয়া তেওঁ যদি ছাত্ৰ ছাত্ৰীক বিভিন্ন নাটকীয় কৌশলৰ জৰিয়তে অংশগ্ৰহণ কৰাই পাঠটি পঢ়াবলৈ যায়, তেতিয়া তেওঁলোকে শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ পৰা পূৰ্বৰ অভিজ্ঞতাসমূহ আহৰণ কৰিবলৈ অতিকৈ সক্ষম হ'ব। গতিকে বিভিন্ন উপায় বা কৌশলৰ জৰিয়তে এজন শিক্ষকে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলৰ মাজৰ পৰা পূৰ্বৰ ধাৰণা বা বিভিন্ন অভিজ্ঞতাসমূহ, তেওঁলোকৰ বাস্তৱিকতাৰ লগত জড়িত বিভিন্ন অভিজ্ঞতাসমূহ সংগ্ৰহ কৰিবলৈ সক্ষম হ'ব আৰু সেই অভিজ্ঞতাসমূহৰ ভিত্তিত শিক্ষকজনে তেওঁ পাঠদান কাৰ্যসূচী আৰম্ভ কৰিব পাৰিব বা নজনা পাঠ এটি শিকাবলৈ তেওঁ সক্ষম হ'ব, যাৰ জৰিয়তে শিশুসকলে নৱলব্ধ জ্ঞান আহৰণ কৰিবলৈ সক্ষম বা তেওঁলোকে ইচ্ছুক হৈ পৰিব বা মনোগ্ৰাহী হৈ পৰিব। গতিকে আজিৰ পাঠদান কাৰ্যসূচীৰ পৰা আমি ইয়াকে ক'ব পাৰোঁ যে নৱলব্ধ জ্ঞান আহৰণৰ ক্ষেত্ৰত পূৰ্বৰ অভিজ্ঞতা বা জ্ঞানৰ বিশেষ প্ৰয়োজন, কিয়নো পূৰ্বৰ জ্ঞান বা অভিজ্ঞতাই ছাত্ৰ ছাত্ৰীসকলক বৰ্তমান অৱস্থাৰ এটি যুক্তিসংগত বিবেচনা দিবলৈ সক্ষম কৰায়, ইয়াৰ লগতে শিশুৰ দক্ষতা বিকাশ সাধন কৰিবলৈ সক্ষম কৰায়, কিয়নো শিশুসকলে
তেওঁলোকৰ অভিজ্ঞতা বা তেওঁলোকৰ ধাৰণাসমূহ শিক্ষকজনৰ সন্মুখত সক্ৰিয়ভাৱে উপস্থাপন কৰিবলৈ কেই সুযোগ পায়। আৰু ইয়াৰ জৰিয়তে শিশুকেন্দ্ৰিক এই পূৰ্বৰ ধাৰণা যেতিয়া শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলৰ পৰা ল'বলৈ যায়, এই পদ্ধতিটোত শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলক এক সক্ৰিয় ভূমিকা পালন কৰিবলৈ শিকায়, আৰু যাৰ ফলত শিশুসকলৰ মাজত আত্মবিশ্বাসৰ ভাৱ জাগ্ৰত হয় আৰু লগতে শিশুসকল মনোগ্ৰাহী হৈ পৰে। আৰু ইয়াৰ উপৰিও আজি পাঠদান কাৰ্যসূচীৰ জৰিয়তে আমি এইটো বুজিলোঁ যে পূৰ্বৰ ধাৰণা পাঠ পৰিকল্পনাৰ লগত জড়িত হৈ আছে, অৰ্থাৎ আদৰ্শ পাঠ আঁচনিৰ লগত পূৰ্বৰ ধাৰণা জড়িত হৈ আছে। নজনা কথা এটা শিকিবৰ বাবে বা নৱলব্ধ জ্ঞান শিশুসকলক দিবৰ বাবে এজন শিক্ষকে এই পূৰ্বৰ জ্ঞান প্ৰস্তাৱনা স্তৰত ব্যৱহাৰ কৰে, অৰ্থাৎ তেওঁ কিছুমান প্ৰশ্ন উপস্থাপন কৰি শিশুসকলক মাজৰ পৰা পূৰ্বৰ ধাৰণা সংগ্ৰহ কৰে, আৰু সেই পূৰ্বৰ ধাৰণাসমূহ পাঠটিৰ লগত সংগতি ৰখা যদি হয় তেতিয়া শিক্ষকজনে অতি সহজভাৱে তেওঁ পাঠদান কাৰ্যসূচী শিশুসকলৰ সন্মুখত উপস্থাপন কৰিবলৈ সক্ষম হয়। আৰু শিক্ষকজনে যিহেতু বৰ্তমান শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাত শিক্ষকজনে যিহেতু পথ প্ৰদৰ্শকৰ ভূমিকা পালন কৰে, গতিকে শিশুক ব্যক্তিগত স্বাধীনতা দি তেওঁলোকৰ মাজৰ পৰা পূৰ্বৰ ধাৰণা ল'বলৈ যাওঁতে শিক্ষকজনে এইটো মন দিব লাগিব যে শিশুসকলে যাতে তেওঁলোকৰ ধাৰণাসমূহ ভুলভাৱে উপস্থাপন কৰা নাই। আৰু ইয়াৰ লগতে শিক্ষকজনে যেতিয়া বিভিন্ন ধৰণৰ প্ৰশ্নবোৰ শিশুসকলক সুধিবলৈ যাব, তেতিয়া সেই প্ৰশ্নবোৰ শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখি আৰু পাঠটিৰ নামৰ লগত সংগতি ৰাখিহে মানে তৈয়াৰ কৰাটো অতি প্ৰয়োজনীয়। কিয়নো ভূগোল বিষয়টো পঢ়াব যাওঁতে ইতিহাসৰ প্ৰশ্ন সুধিলে কেতিয়াও ভূগোলৰ উদ্দেশ্যসমূহ সফল নহ'ব, ঠিক সেইদৰে ইতিহাসৰ বিষয় এটা পঢ়াব যাওঁতে ৰাজনৈতিক বিজ্ঞানৰ প্ৰশ্ন সুধিলে তেতিয়া পূৰ্বৰ জ্ঞান বা ধাৰণাৰ ফলাফল কেতিয়াও কাৰ্যকৰী নহ'ব। গতিকে এই ক্ষেত্ৰত শিক্ষকজন অতিকৈ সচেতন হোৱাটো উচিত, কাৰণ তেওঁ শিশুসকলক প্ৰশিক্ষণ দিবলৈ গৈ আছে তেওঁলোকৰ অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি। গতিকে সেই অভিজ্ঞতাসমূহৰ জৰিয়তে শিশুসকলৰ মাজত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহো শিক্ষকজনে জানিবলৈকে সক্ষম হ'ব। গতিকে পূৰ্বৰ জ্ঞানৰ লগত জড়িত হৈ আছে বিভিন্ন শিশুৰ সৰ্বাংগীন বিকাশ সাধন, কিয়নো এই পূৰ্বৰ ধাৰণা ল'ব যাওঁতেই শিক্ষকজনে উমান ল'ব পাৰিব যে কোনবোৰ শিশুৱে বংশগতভাৱে বা বংশানুক্ৰমে বিভিন্ন প্ৰতিভাৰ অধিকাৰী হৈ আহিছে। আৰু যেতিয়া শিক্ষকজনে তেওঁলোকৰ অভিজ্ঞতাসমূহৰ জৰিয়তে গম পাব যে এই শিশুটি কিমান দক্ষ বা তেওঁ কিমান দূৰ আগুৱাব পাৰিব বা তেওঁৰ মনৰ বিচাৰ বা ধাৰাসমূহ ইমান উন্নত, তেতিয়া শিক্ষকজনে জানিবলৈ পাৰিব প্ৰত্যেকজন শিশুকে, তেতিয়া শিক্ষকজনে নিশ্চয় সফল হ'ব শিশুৰ মাজত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহ জানিবলৈ। আৰু ইয়াৰ লগতে পূৰ্বৰ অভিজ্ঞতাৰ জৰিয়তে শিক্ষকজনে নতুন পাঠ এটি আলোচনা কৰিবলৈও সক্ষম হ'ব। গতিকে পূৰ্বৰ ধাৰণা আৰু নৱলব্ধ জ্ঞানৰ মাজত এক বিশেষ সম্পৰ্ক আছে, কিয়নো পূৰ্বৰ ধাৰণা নোহোৱাকৈ নতুনত্বৰ উমান ল'ব নোৱাৰি, কিয়নো ইতিহাস আমাক সদায় প্ৰয়োজনীয়। ইতিহাসৰ অধ্যয়নে অতীতৰ অধ্যয়নেহে বা অভিজ্ঞতাৰ জৰিয়তেহে এটি বৰ্তমান সমাজখনক এক শক্তিশালী ৰূপত গঢ় দিব পাৰি। গতিকে সুস্থ সবল আৰু শান্তিপূৰ্ণ সমাজ এখনৰ যেতিয়া আমি গঢ় দিবলৈ ওলাইছোঁ সমাজ বিজ্ঞানৰ বিষয়সমূহ পঢ়াবলৈ গৈ, তেতিয়া শিক্ষকজনে তেওঁ নিৰীক্ষকৰ ভূমিকা পালন কৰোঁতে শিশুৰ প্ৰত্যেকটো কাৰ্যৱলীৰ ওপৰতে গুৰুত্ব দিয়াটো উচিত, তেওঁ কেনেকৈ অভিজ্ঞতাসমূহ উপস্থাপন কৰিছে, তেতিয়াহে নৱলব্ধ জ্ঞান সঠিকভাৱে ল'বলৈ সক্ষম হ'ব। গতিকে শেষত ইয়াকেই ক'ব খুজিছোঁ যে মানুহে নতুন সূচনাৰ অনুমান ল'বলৈ সক্ষম হয় পূৰ্বৰ অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি। শিক্ষাৰ ক্ষেত্ৰত পূৰ্বৰ অভিজ্ঞতাৰ বিশেষ প্ৰয়োজন, কিয়নো তৎক্ষণাত নতুন নজনা বিষয় সূচনা লোৱাটো ইমান উজু নহয়। গতিকে এই ক্ষেত্ৰত পূৰ্বৰ অভিজ্ঞতাৰ আধাৰত শিক্ষকজনে বিভিন্ন প্ৰশ্নৰ উপস্থাপন কৰি বিষয়বস্তু বুজিবলৈ সহজ কৰি তোলে। গতিকে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজি আমি পাঠদান কাৰ্যসূচীত আলোচনা কৰিলোঁ পূৰ্বৰ অভিজ্ঞতাৰ আৰু নৱলব্ধ জ্ঞানৰ মাজত কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে। গতিকে আমি পাঠদান কাৰ্যসূচীৰ পৰা বুজিলোঁ যে পূৰ্বৰ জ্ঞান আৰু পূৰ্বৰ জ্ঞান বা অভিজ্ঞতা বা ধাৰণাসমূহৰ ভিত্তিতহে নৱলব্ধ জ্ঞান আহৰণ কৰিবলৈ সক্ষম হয়। গতিকে আমি আজিৰ পাঠদান কাৰ্যসূচী সামৰণিত ক'ব পাৰোঁ যে পূৰ্বৰ ধাৰণা বা পূৰ্বৰ অভিজ্ঞতাৰ অবিহনে নৱলব্ধ জ্ঞান ল'বলৈ সক্ষম নহয় বা শিশুসকলক মনোগ্ৰাহী কৰি তুলিব নোৱাৰি, কিয়নো পূৰ্বৰ ধাৰণাসমূহ যেতিয়া শিশুসকলক সোধা যায়
তেতিয়া তেওঁলোক ইচ্ছুক হৈ পৰে অথবা মনোগ্রাহী হৈ পৰে তেওঁলোকৰ বিভিন্ন অভিজ্ঞতাসমূহ শিক্ষকজনৰ সন্মুখত কবলৈকে তেওঁলোকে ন ন কথা কবলৈ শিক্ষকজনক বিচাৰে তেওঁলোকে কি দেখিলে কি শুনিলে ইত্যাদি সকলোবোৰ অভিজ্ঞতা শিক্ষকজনৰ সন্মুখত উপস্থাপন কৰিবলৈ বিচাৰে যেতিয়া শিক্ষকজনে এই সুযোগ তেওঁলোকক দিব তেতিয়া নিশ্চয় শিশুসকল মনোগ্রাহী হৈ পৰিব আৰু তেওঁলোকে সকলোৱে নিজৰ অভিজ্ঞতাসমূহ শিক্ষকজনৰ সন্মুখত উপস্থাপন কৰিব কিন্তু শিক্ষকজনে এটো মনত ৰখা উচিত যে সেই অভিজ্ঞতাসমূহ যাতে পাঠ পৰিকল্পনাৰ লগত সংগতি থাকে অৰ্থাৎ তেওঁ যিটো পাঠ পঢ়াবলৈ গৈছে সেই পাঠটিৰ লগত যাতে তেওঁলোকৰ অভিজ্ঞতাসমূহ সাঙুৰ খাই থাকে তেতিয়াহে তেওঁ বিভিন্ন বিষয়সমূহ বুজাবলৈ সক্ষম হ'ব গতিকে সামৰণিত আমি ইয়াকে ক'ব পাৰোঁ যে পূৰ্বৰ অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰিয়ে আমি নতুনত্বৰ উমান ল'বলৈ পাৰোঁ আৰু শিক্ষাৰ ক্ষেত্ৰত বিশেষকৈ পূৰ্বৰ অভিজ্ঞতাৰ বিশেষ প্ৰয়োজন কিয়নো আমি জানোৱে যে অতীতক নজনাকৈ আমি বৰ্তমান সমাজখন কেতিয়াও আগুৱাই যাব নোৱাৰোঁ অতীতত সংঘটিত ঘটনাসমূহৰ আধাৰ হিচাপে লৈহে আমি বৰ্তমান বিভিন্ন ধৰণৰ যুক্তি বা বিভিন্ন ধৰণৰ বিচাৰ বিবেচনা বা সিদ্ধান্তই হওক ল'বলৈ সক্ষম হওঁ গতিকে শিক্ষাৰ ক্ষেত্ৰত পূৰ্বৰ অভিজ্ঞতাৰ বিশেষ প্ৰয়োজন কিয়নো পাঠ পৰিকল্পনাৰে প্ৰথম স্তৰটোতে পূৰ্বৰ জ্ঞানৰ ধাৰণাৰ প্ৰয়োজন পাঠ পৰিকল্পনা প্ৰথম স্তৰতেই শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলৰ মাজৰ পৰা পূৰ্বৰ ধাৰণাসমূহ সংগ্ৰহ কৰে আৰু পূৰ্বৰ ধাৰণা নোলোৱাকৈ এটি পাঠ কেতিয়াও আগবাঢ়িব নোৱাৰে আৰু পূৰ্বৰ ধাৰণা সংগ্ৰহ কৰিলেহে শিশুসকলক মনোগ্ৰাহী কৰি তুলিব পাৰে আৰু এইখিনিতে মই ইয়াকে ক'ব খুজিছোঁ যে নতুন নজনা বিষয় এটা হঠাতে এজন শিশুৱে কেতিয়াও শিকিব নোৱাৰে তাৰ বাবে শিশুজনক কিছুমান ধাৰণা বা অভিজ্ঞতাৰ প্ৰয়োজন গতিকে শিক্ষকজনে শ্ৰেণীকোঠাত এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰা উচিত যোনটো পৰিৱেশত শিশুসকলে তেওঁলোকৰ অভিজ্ঞতাসমূহ উদঙাই তুলিব পাৰে বা শিশুসকলে তেওঁলোকৰ অভিজ্ঞতাসমূহ শিক্ষকজনক ক'বলৈ সক্ষম হয় কিয়নো তৎক্ষণাত নজনা বিষয় এটা জনাটো ইমান উজু কথা নহয় তাৰ বাবে কিছুমান ধাৰণাৰ প্ৰয়োজন আৰু এই ধাৰণাসমূহ অনাত সহায় কৰে পূৰ্বৰ জ্ঞানে গতিকে শিক্ষকজনে এজন সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে শিক্ষকজনে পূৰ্বৰ জ্ঞানৰ জৰিয়তে শিশুসকলৰ মাজত নৱলব্ধ জ্ঞান দিবলৈ সক্ষম হ'ব গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে পূৰ্বৰ অভিজ্ঞতাৰ আধাৰত শিক্ষকজনে বিভিন্ন প্ৰশ্ন উপস্থাপন কৰি বিষয়বস্তু বুজিবলৈ সহজ কৰি তোলে গতিকে মানুহে নতুন সূচনাৰ অনুমান ল'বলৈ সক্ষম হয় পূৰ্বৰ অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি শিক্ষাৰ ক্ষেত্ৰত পূৰ্বৰ অভিজ্ঞতাৰ বিশেষ প্ৰয়োজন কিয়নো তৎক্ষণাত নতুন নজনা বিষয় সূচনা লোৱাটো ইমান উজু নহয় গতিকে এই ক্ষেত্ৰত পূৰ্বৰ অভিজ্ঞতাৰ আধাৰত শিক্ষকজনে বিভিন্ন প্ৰশ্ন উপস্থাপন কৰে আৰু শিক্ষকজনেও যেতিয়া প্ৰশ্নবোৰ তেওঁ পাঠ পৰিকল্পনাত উপস্থাপন কৰে সেই প্ৰশ্নবোৰৰ লগতো তেওঁৰ পূৰ্বৰ ধাৰণা জড়িত হৈ আছে আৰু শিশুসকলে যেতিয়া সেই প্ৰশ্নবোৰৰ উত্তৰ দিব সেই উত্তৰতো পূৰ্বৰ ধাৰণা জড়িত হৈ আছে গতিকে শিক্ষাৰ ক্ষেত্ৰত পূৰ্বৰ ধাৰণা বিশেষ প্ৰয়োজন আৰু নৱলব্ধ জ্ঞান আহৰণ কৰিবৰ বাবে পূৰ্বৰ ধাৰণা নিতান্তই প্ৰয়োজনীয় গতিকে আমি শেষত ইয়াকে ক'ব পাৰোঁ যে পূৰ্বৰ ধাৰণা আৰু নৱলব্ধ জ্ঞানৰ মাজত এক বিশেষ সম্পৰ্ক আছে আৰু এটা নতুন পাঠ পৰিকল্পনা শিশুসকলৰ সন্মুখত উপস্থাপন কৰিবলৈ যাওঁতে আমাক পূৰ্বৰ ধাৰণা নিতান্তই প্ৰয়োজনীয় আৰু শিশুসকলক মনোগ্ৰাহী কৰাই হৈছে মনোগ্ৰাহী কৰি তুলিবলৈ সৰ্বপ্ৰথমে তেওঁলোকৰ মাজৰ পৰা পূৰ্বৰ ধাৰণাসমূহ আমি সংগ্ৰহ কৰিব লাগিব ধন্যবাদ